নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু আমাৰো ভাল। যোৱাকালি মোৰ শহু দেউতাৰ বছৰীয়া শ্ৰাদ্ধ আছিলে, তো সেয়া সকাম হৈ গ'ল। তাৰ পিছদিনা মানে আজি সেয়া কাম বন কৰি আছোঁ, গোটেই ঘৰ চাফ চিকুণ কৰি হ'ল। লগতে খুৰী এজনে মোক সহায় কৰি দিছে, এয়া মায়ে এয়া বাচন বৰ্তন যি শুকাইছে সব আনি থৈছে, কাপোৰ কানিবোৰ ধুই মেলি থোৱা হৈছে। তাৰপিছত আহিল মাজত কেকৰ অৰ্ডাৰ এটা। আমাৰ সেয়া মোৰ ফ্ৰেণ্ডৰ মানে বাৰ্থডে আজি, তাইৰ লগৰ ছোৱালী। তাৰপিছতে সেয়া কেকটো বনাই আছোঁ, কামৰ মাজত আহিলে অৰ্ডাৰটো ৰাখিলোঁ। সেয়া কেকটো বনাই লৈছোঁ, চিম্পল কেক এটা বনাব দিছে, চিম্পলকৈ বনাইছোঁ। এয়া দেখিছে কেকটো হৈ আছে, অ'ভেনত হৈ গ'ল, ধুনীয়া হৈছে কেকটো। কেকটো চিম্পলকৈ বনাই ল'লোঁ, বনাই হৈ গ'ল। চিম্পল বিচাৰিছিলে, তো মই চিম্পল কেক এটা বনাই দিছোঁ। তো ডিজাইনটো কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব দেই আপোনালোকে প্লিজ। আৰু মোক আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইবটো কৰিছে আৰু কৰিব, আৰু ভিডিঅ'বোৰ চাই থাকেই, লাইক কমেণ্ট এটাও নকৰে। তো প্লিজ, বহুতে কৰে, কিন্তু প্লিজ আপোনালোকে লাইক কমেণ্ট কৰিব আৰু মোক ছাপোৰ্ট কৰিব। আৰু এয়া হৈ গ'ল ইভিনিং টাইমত, মই ফুলগছত পানী দিব আহিছোঁ আগপিনে। সৰু সুৰা টাব কেইটামান আছে আমাৰ আগপিনে, জাগা কম যিহেতু, মায়ে খুব ভাল পায় গাৰ্ডেনিং কৰি। তো বিশেষ ইমান আমাৰ আগপিনে জাগা নাই, পিছপিনে আমাৰ ঢেৰ জাগা আছে। তো যিমানখিনি পাৰোঁ শাহু আৰু বোৱাৰী মিলি আমি দুজনে মানে ফুলৰ টাব চাববোৰ আমি মানে মায়ে ৰুৱে, মই আনি দিওঁ ফুল চুলবোৰ। ময়ো এনেকুৱাকৈ ফুলৰ টাব ৰুওঁ, খুব ভাল পাওঁ। যিমানখিনি পাৰোঁ মই মায়ে হেল্প মানে মিলি পেলাই আমি এইখিনি কৰি থাকোঁ। আৰু মই গছ গছনি বহুত ভাল পাওঁ, মায়ে ভাল পায়, আমি দুজনী মিলি এইবিলাক কৰি থাকোঁ যিমানখিনি পাৰোঁ। খাদ্য অনুসাৰে আমি চেষ্টা কৰোঁ ফুলৰ মানে ফুলখিনি আনি মানে সজাই মেলি ৰাখিনে ৰাখিলে খুব ভাল লাগে। তো মই ইভিনিং টাইমত সদায় পানী দিওঁ, আজৰি হ'লে মানে কাম বন কৰি আজৰি হ'লে মই ইভিনিং টাইমত ফুলগছত পানী দিব আহোঁ। ৰাতিপুৱা সময় পালে দিওঁ, বা ৰাতিপুৱা মোৰ মানুহজনেও দিয়ে, মোৰ হাজবেণ্ডেও দিয়ে, আৰু ইভিনিং টাইমত মই দিওঁ, কোনোবা সময়ত মায়েও দিয়ে পানী, আমি দুজনে মিলি কৰোঁ। আৰু গছ গছনি বহুত ভাল পাওঁ, প্ৰায়খিনি ফুল মায়ে ৰুৱে, মই ফুল চুল নাচিৰ পৰা আনো, যিমানখিনি পাৰোঁ ময়ো ৰুওঁ। তো মায়ে আজৰি টাইমত বেলেগ কাম নাথাকে, মায়ে সেইখিনি কৰি ভাল পায়। এয়া চাওক আমাৰ ঘৰৰ অপৰাজিতা ফুল, ধুনীয়া লাগিছে। এয়া বেলি ফুল, তুলসী গছ আমাৰ ঘৰত ঢেৰ আছে, বহুত ভাল পাওঁ। আৰু এয়া সন্ধিয়া হ'ল, মই গা পা ধুই আহি আকৌ কি কৰিলোঁ, সদায় মই ধূনা দিওঁ, ধূনাত মই ধূনা গুড়ি দিওঁ, লগতে কপুৰ দিওঁ আৰু লং তিনিটা দিওঁ, কপুৰ তিনিটা দিওঁ আৰু লগতে ধূনা গুড়ি দি পেলাই গোটেই ঘৰ একদম ধূনা দি ইমান ভাল পাওঁ, আৰু গোটেই মানে পজিটিভিটি আহি যায়, মানে মানে ধূনাৰ গোন্ধটো মই ইমানেই ভাল পাওঁ। সদায় সন্ধিয়া মই নহ'লে মায়ে দিবই দিব, গোটেই ঘৰ মানে ধূনা দি তাৰপিছতহে মই চাকি গছ জ্বলাম। প্ৰতিকেইটা ৰুমতে মই ভালকৈ ধূনা দিওঁ, মানে ইমানেই ধুনীয়া লাগে, ধূনাৰ গোন্ধটো শুনিলে মনটো একদম মানে পজিটিভিটি আহি যায়, মনত কিবা এটা এনাৰ্জি আহি যায়। আৰু ভালো সন্ধিয়া ধূনা দিলে ঘৰত, মই আগপিন পিছপিন গোটেই মানে বাৰীৰ কাষত ছাইডত চবতে মই ধূনা দিওঁ, মানে বহুত